সংবাদ মাধ্যমত দেখা পাইছো যে আমাৰ এগৰাকী সদস্যৰ নাম এছ চি আৰ টি কেলেটাই সাঙুন পাইছে আৰু তেওঁ চি এম ভিজিলেঞ্চে মাতিছে বুলি জেৰাৰ কাৰণে এটা বাতৰি আমি ওলাই থকা দেখা পাইছোঁ সংবাদ মাধ্যমত। কিন্তু আপৰ কাৰ্যালয়লৈকে তেওঁ বিচাৰি বা তেওঁ হাজিৰ হ'ব লাগে বুলি এতিয়ালৈকে কোনো পত্ৰ চি এম ভিজিলেঞ্চৰ পৰা আমাৰ ওচৰলৈ অহা নাই। আৰু প্ৰথম কথাটো হৈছে যিহেতুকে আম আদমি পাৰ্টী আদৰ্শ এটা নীতিত চলা এটা পাৰ্টী, অভিযোগটো উত্থাপন হোৱাৰ লগে লগে যেতিয়া সংবাদ মাধ্যমত দেখিছোঁ তাৰ সত্য সত্যতা কি হ'ব পৰৱৰ্তী সময়ত দেখা যাব। যদি তেওঁ জড়িত আছে তেতিয়াহ'লে আইনে ব্যৱস্থা ল'ব। তৎকালীনভাৱে আমি তেখেতক সাময়িকভাৱে তেওঁ পদৰ পৰা নিলম্বন কৰিছোঁ। দলৰ দক্ষিণ কামৰূপৰ দায়িত্ব আছিল গতিকে তেখেতক এতিয়া সাময়িকভাৱে আমি সম্পূৰ্ণ ঘটনাটো তদন্ত হয় কি হয় যদি দোষী হয় তেতিয়াহ'লেতো আৰু আম আদমি পাৰ্টীত থকাৰ কোনো কথাই নাহে। কিন্তু যিহেতুকে অভিযোগ আঙুলি উঠিছে আমি তৎকালীনভাৱে বলবৎ হোৱাকৈ তেওঁ সকলো দায়িত্বৰ পৰা প্ৰাথমিক সদস্যৰ পৰা আমি এইটো নিলম্বন কৰিছোঁ। আৰু যদি অকল এছ চি আৰ টিকে নহয় যিকোনো ধৰণৰ ঘটনাত যদি এনেধৰণৰ দুৰ্নীতি কেলেংকাৰী জড়িত কোনো ব্যক্তিৰ নাম ওলায় তেতিয়াহ'লে আম আদমি পাৰ্টীয়ে নিজৰ যিটো কঠোৰ এই সন্দৰ্ভৰ স্থিতি এই স্থিতি ব্যৱহাৰ কৰে। ধন্যবাদ। নাহে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সন্মুখীন যদি দুৰ্নীতি হৈছে তেতিয়াহ'লে আগৰ চৰকাৰখনৰ দিনতো নিযুক্তি হৈছিলে, তাৰ আগৰ পৰা নিযুক্তি হৈছিলে। দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সন্মুখীন এতিয়া সাংবাদিকসকলে উলিয়াই দিব লাগিব নেকি সকলো কথা? চৰকাৰখনৰ নিজা এজেঞ্চি নাই নেকি? নিজা কোনটো বিভাগ কোনটো নিগম কিদৰে চলি আছে এইটো চোৱা চিতা কৰাৰ কাৰণে কোনো ব্যৱস্থা নাই নেকি? তাৰপিছতো কোনো ব্যৱস্থা নলয়। সংবাদ মাধ্যমে আমি দেখা পাইছোঁ যে কেইবাটাও সংবাদ মাধ্যমে অসম ৰাজ্যিক পৰিবহণ নিগমটো যে ধ্বংস হৈ যাব ওলাইছে এইটো বছৰ চাৰ্টত বহুত বাতৰি কৰিছে, তাৰপিছতো চকুত পৰা নাই। তাৰ সংবাদ মাধ্যমে ক'লে সংবাদ মাধ্যমত প্ৰকাশ হ'লে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়ে ব্যৱস্থা কৰে তেতিয়াহ'লে অনিল নগৰৰ অশোক সিংহালৰ বিল্ডিংটো কেলৈ ভাঙি দিয়া নাই? সেই কথাটোতো সংবাদ মাধ্যমে প্ৰকাশ কৰিছে। মন্ত্ৰী অশোক সিংহালৰ পুত্ৰৰ যিটো প্ৰতিষ্ঠান প্ৰত্যেক গ্ৰুপে যিটো বিল্ডিং বনাই আছে, বিশ মহলীয়া যিটো অট্টালিকা যাৰ ওচৰলৈ যাবৰ কাৰণে পথ নাই, ৰাস্তা নোহোৱাকৈ এটা বিশ মহলীয়া অট্টালিকাৰ অনিল নগৰ য'ত বানপানীৰ মূল অভিকেন্দ্ৰ এটা অঞ্চল, তাত যদি এনেদৰে বিল্ডিং বনাই দিয়ে ইমান সংবাদ মাধ্যমত ওলাই যোৱাৰ পিছত কিয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজিলৈকে এবাৰ যোৱা নাই? তেওঁ নিশা ভ্ৰমণ কৰে, তেওঁ নিশা গুৱাহাটী ঘূৰি চব চাই থাকে, এবাৰো কিয় গৈ চাই নাহিলে? আমি কোৱা কথাটো সংবাদ মাধ্যমে প্ৰকাশ কৰা কথাটো সঁচা নে মিছা? তেওঁৰ লগত প্ৰতিৰক্ষা মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়াই জি এম ডিয়ে নিজে তেওঁ অধ্যক্ষ আছিল, তাৰপিছতো কেনেদৰে নবীন নগৰ তেনেকুৱা অট্টালিকা হ'ব পাৰিলে এই বিষয়ে কিয় তেওঁ আজিলৈকে তদন্ত দিয়া নাই? বৈষম্যমূলক এনেধৰণে আচৰণ কৰিলে নহ'ব, সকলো কথাতে এনেধৰণে সংবাদ মাধ্যমেতো কৈ আছে। যদি তেনেকুৱাই হয় সংবাদ মাধ্যমে ক'ব লাগে তেতিয়াহ'লে আজি কিছুদিন আগতে জালুকবাৰীত এটা দুৰ্ঘটনা হ'ল, মুখ্যমন্ত্ৰী ডাঙৰীয়া খবৰ ল'ব গৈছে, খুব ভাল কথা, আমি ভাল পাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকী তালৈ গৈছে। একেবাৰে আকৌ জোনমণি ৰাভাৰ ক্ষেত্ৰত কিয় যোৱা নাই? জোনমণি ৰাভাৰ গৃহ বিভাগৰ অধীনৰ এগৰাকী আৰক্ষী বিষয়া আজিলৈকে তেওঁ যোৱাকালি আদ্যশ্ৰাদ্ধ গ'ল, কিয় চৰকাৰৰ ফালৰ পৰা কিয় অসম আৰক্ষীয়ে কোনো ধৰণৰ এটা প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে, তেওঁলৈ এটা ঘৰত সান্তনা দিবৰ কাৰণে নগ'ল? গতিকে কাৰোবাৰ কাৰণে এটা বেলেগ ব্যৱস্থা, অন্য কাৰোবাৰ কাৰণে কাৰোবাৰ এটা বেলেগ ব্যৱস্থা নহ'ব পাৰে নেকি? গতিকে দুৰ্নীতি যদি বন্ধ কৰিব বিচাৰিছে, যদি অবৈধ নিযুক্তি যদি বন্ধ কৰিব বিচাৰিছে, তেতিয়াহ'লে এ পি এছ চিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি দেখাওক, আনক কিবাৰে গ্ৰেপ্তাৰ কৰি দেখাওক, তেতিয়াহে আমি গম পাম যে দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমাৰ যদি বেছিকৈ মাত মাতি থাকোঁ তেতিয়াহ'লে আমাৰ বিৰুদ্ধে গোচৰ লাগি যাব, বেছিকৈ কৈ থাকিলে আমাকে গ্ৰেপ্তাৰ কৰি আমাৰ কেন্দ্ৰীয় নেতাসকলকে চি বি আই ই ডি লগাই আছে বিৰোধী। গতিকে এই বিষয়টোৰ ওপৰত আমি কৈছোঁ যে এছ টি চিক চলাই এটা বন্ধ হৈ যাব ধৰা এটা অনুষ্ঠানক জীয়াই যদি দেখুৱাব পাৰে সেইটোকে আমি মুখ্যমন্ত্ৰীগৰাকীক দক্ষ বুলি মানিব। ধন্যবাদ। যদি দক্ষ হিচাপে যদি ক'ব বিচাৰিছে তেতিয়া দক্ষ কাক্ষম আমি যে এটা মৃতপ্ৰায় এটা অনুষ্ঠান, মৰি যাব ওলাইছে এটা অনুষ্ঠান, ধ্বংস হৈ যাব ওলাইছে এটা অনুষ্ঠান, এই অনুষ্ঠানটোক নিজৰ দক্ষতাৰে জীয়াই ৰখাটোকে আমি দক্ষ বুলি কওঁ। এনেধৰণৰ এ এছ টি চিৰ নিচিনা ধ্বংস হৈ যাব বিচৰা, এটা শেষ হৈ যাব বিচৰা, নিষেধ কৰিব বিচৰা এটা প্ৰতিষ্ঠানক
নিজৰ দৈবিকতাৰ জোৰত জীয়াই ৰাখিব পৰাটোহে আমি ক'ম যে হয় এগৰাকী দৈব। আমি দেখিছিলোঁ এটা সময়ত অঞ্জন দত্ত ডাঙৰীয়াই তেনেধৰণৰ এটা ব্যৱস্থা লৈছিল। আমিতো দেখা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই স্থিতিটো জীয়াই ৰখাৰ কাৰণে এনে ব্যৱস্থা গ্ৰহণ কৰিছে। তাৰমানে কোনো এটা প্ৰতিষ্ঠানক চৰকাৰখনে চলাব নোৱাৰি ব্যক্তিগত কোনোবা আদানী জাতীয় ব্যৱসায় গতাই দিয়াটো কি দক্ষতা নেকি? গতিকে অনতি পলমে 771 গৰাকী পৰিয়ালৰ জীৱনৰ নিৰাপত্তাৰ কাৰণে, তেওঁলোকৰ ল'ৰা ছোৱালীৰ নিৰাপত্তাৰ কাৰণে, শিক্ষা দীক্ষাৰ কাৰণে, সেই পৰিয়ালসমূহত হৈ থকা কোনো ৰোগীয়া অসুখীয়া ব্যক্তি চিকিৎসাৰ স্বাৰ্থত এই 771 গৰাকী যুৱকক, তেওঁলোকক যিসকল কৰ্মচাৰী আছিলে তেওঁলোকক অনতি পলমে যি ব্যৱস্থা গ্ৰহণ কৰি নহওক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰক আৰু অসম ৰাজ্যিক পৰিবহণ নিগমক এনেদৰে ব্যক্তিগতকৰণ কৰাৰ যদি কিবা চক্ৰান্ত আছে তেতিয়াহ'লে আম আদমী পাৰ্টীয়ে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ ধন্যবাদ। এই পৰিয়ালকেইটা ভোট নিদিলেও বিজেপি চৰকাৰ হ'ব আৰু আমাৰ হিতাধিকাৰী আছে। গতিকে এনেদৰে 771 গৰাকী যুৱকক কৰ্মহীন কৰাৰ, তাকো এটা জীৱনৰ মধ্য বয়সত 45 বছৰ 50 বছৰ বয়সত এনেধৰণৰ যিটো ব্যৱস্থা কৰিছে, এই ব্যৱস্থাটো অনতি পলমে ইয়াৰ বিৰুদ্ধে বা আমি প্ৰতিবাদ কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই ব্যৱস্থাটোৰ সন্দৰ্ভত এটা উচিত ব্যৱস্থা কৰাৰ কাৰণে, ন্যায় দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছোঁ। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আনন্দ তিৱাৰী ডাঙৰীয়াই কৈছিলে বা আগৰ দিনত অবৈধ হৈছিলে। মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া স্বাস্থ্যমন্ত্ৰী হৈ আছিলে তেতিয়া ক'ভিডৰ 1324 গৰাকী চাফাই কৰ্মী নিয়োগ কৰিছিল। মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেতিয়া স্বাস্থ্যমন্ত্ৰী হৈ থাকোঁতে নিয়োগ কৰিছিল যে তেওঁলোকৰ চাকৰি পাৰ্মানেণ্ট হৈ যাব। ইয়াৰ কাৰণে জগৰীয়া কোনে কিয়া এইটো এটা কথা তেওঁ কৈ পালন কৰিব পৰা নাই। তেতিয়া এইটো এটা অবৈধ কথা কৈছিলে, অবৈধ কথা এটা কৈ 1324 গৰাকী যুৱকক যে ক'ভিড চাফাই কৰ্মী লেট্ৰিন বাথৰুম চফা কৰিবলৈ লগাই দিছিল, ৰোগীৰ শৌচ পেচাব চফা কৰিবলৈ লগাই দিছিল, এতিয়া তেওঁলোকক যে নিযুক্তি দিয়া নাই তাৰ কাৰণে জগৰীয়া কোন ইয়াৰ বিৰুদ্ধে এতিয়া কাক শাস্তি দিব? দক্ষ এনেকুৱা নহয়, দক্ষৰ অৰ্থ কি, বিকাশৰ অৰ্থ কি? চলি থকা অফিচ এটা ভাঙি এঠাইৰ পৰা আন ঠাইলৈ লৈ গ'ল, সেইটো বিকাশ নেকি? কেইখনমান ফ্লাইঅভাৰ বনাই আছে, সেয়া বিকাশ নেকি? মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিখন চৰকাৰ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিখন চৰকাৰ, বিজেপিৰ যিখন চৰকাৰ, তেওঁলোকৰ দক্ষ আৰু বিকাশৰ নমুনা আজি প্ৰকাশেই পাইছে। বিল্ডিং বনাই থকা মেডিকেল কলেজসমূহ বনাই আছে, বিল্ডিং বনাই আছে আৰু স্বীকৃতি নাপায়, ডাক্তৰ নাই, ফেকাল্টি নাই, বিল্ডিং বনাই বনাই সদায় ভাণ্ডুম, জিলাই জিলাই মেডিকেল কলেজ হ'ব, জিলাই জিলাই মেডিকেল কলেজ উন্নয়ন, কিন্তু তাত ফেকাল্টি নাই, মানে বিল্ডিং কেইটা বনোৱাৰ নামত ঠিকাদাৰক বিল্ডিং বনাবলৈ অনুমতি দিব লাগে, বিল্ডিং কেইটা বনাব লাগে, তাৰ কাৰণে মেডিকেল কলেজসমূহ জিলাই জিলাই বনাইছে য'ত এতিয়া চিকিৎসাৰ ব্যৱস্থা। কাৰণে IPS বিষয়া এগৰাকীক দিছিলে MD পাতি, বিজেপি চৰকাৰে দিছিলে, আজি যে কৈ আছে দুৰ্নীতি হৈছে তেতিয়াহ'লে বিজেপিৰ দিনতে হৈছে। চন্দ্ৰ মোহন পাত্ৰই তাৰমানে দুৰ্নীতি কৰিছিলে, তেতিয়াহ'লে আনন্দ প্ৰসাদ তিৱাৰীয়ে দুৰ্নীতি কৰিছিলে, যদি আনন্দ প্ৰসাদ তিৱাৰীয়ে দুৰ্নীতি কৰিছে তেতিয়াহ'লে UPৰ পৰা কিয় গ্ৰেপ্তাৰ কৰি অনালে মুখ্যমন্ত্ৰী, চন্দ্ৰ মোহন পাত্ৰই কিয় গ্ৰেপ্তাৰ কৰালে? এই 771 গৰাকী যুৱকক তেওঁলোকক কৈছে যে অবৈধ, তেওঁলোকে কি ৰাতি সপোনত দেখিছিলে অসম ৰাজ্যিক পৰিবহণ নিগমত নিযুক্তি হ'ব বুলি কি 771 গৰাকী যুৱকে সপোনত দেখা পাই ASTC আহিছিলে নেকি? নিশ্চয়কৈ কিবা এটা ব্যৱস্থা হৈছে, আমাৰ হাতত কিছুমান লেটাৰ আহি পৰিছে য'ত ইয়াৰ আগৰ মেনেজিং ডাইৰেক্টৰ KN Sethia স্বাক্ষৰ আছে, মেনেজিং ডাইৰেক্টৰ KN Sethiaৰ স্বাক্ষৰ থকা ইয়াত এপইণ্টমেণ্টৰ কথা আছে, তেওঁলোকক সাক্ষাৎকাৰ হৈছিলে, আনন্দ প্ৰসাদ তিৱাৰীয়ে চহী কৰা কাগজ আছে। গতিকে যদি আনন্দ প্ৰসাদ তিৱাৰী ডাঙৰীয়াৰ নেতৃত্বত যদি এই অবৈধ নিযুক্তি হৈছিল, প্ৰথমতে আনন্দ প্ৰসাদ তিৱাৰীক গ্ৰেপ্তাৰ কৰিব লাগে নে এই 771 অসমীয়া যুৱকৰ পৰিয়ালটোক ধ্বংস কৰি দিব লাগে? গতিকে মুখ্যমন্ত্ৰীয়ে কৰিব লাগে কি আৰু কৰিছে? দুৰ্নীতি, দুৰ্নীতি হ'লে অবৈধ নিযুক্তিৰ কাৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি সুধিব বিচাৰিছোঁ যে APSCৰ দুৰ্নীতি, APSCৰ যিসকলে APS ACS বক্ৰপথৰে পালে, দুৰ্নীতিৰে পালে, জাষ্টিচ BK শৰ্মাই যিখন তেওঁ প্ৰতিবেদন দিছিলে সেই প্ৰতিবেদনখন কিয় পেলাই থৈ দিছিল? জাষ্টিচ BK শৰ্মাইতো আঙুলিয়াই দেখাইছে কোনে কোনে ৰাকেশ পালক টকা দি অবৈধ পথেৰে APS পাইছিলে, ACS পাইছিলে,
সেই প্ৰতিবেদনৰ ওপৰত কিন্তু এপিএছ কেচিএছ কেজনৰ বিষয়ে বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰে। এগৰাকী জাষ্টিছে তদন্ত কৰি তেওঁ প্ৰতিবেদন দিলে যে এপিএছ কেচিএছ অবৈধভাৱে নিযুক্তি পাইছে, নাম কৈ দিলে, তাৰপিছত তেওঁলোকৰ ওপৰত ব্যৱস্থা নকৰে। মানে জাষ্টিছ বি কে শৰ্মাই আঙুলিয়া দিয়া হ'ল ডাঙৰ, আৰু এই যে ৰেঞ্চ লৈ হাতুৰি লৈ ৱেল্ডিং কৰি কাম কৰি খোৱা এই যিসকল কৰ্মচাৰী তেওঁলোকৰো সৰু মানুহ, গতিকে লগে লগে চাফাই কৰি দিছে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া ভাবিছে 771টা পৰিয়াল, এই পৰিয়ালকেইটা ভোট নিদিলেও বিজেপি চৰকাৰ হ'ব, কাৰণ আমাৰ হিতাধিকাৰী আছে। গতিকে এনেদৰে 771গৰাকী যুৱকক কৰ্মহীন কৰাৰ, তাকো এটা জীৱনৰ মধ্য বয়সত 45 বছৰ 50 বছৰ বয়সত এনেধৰণৰ যিটো ব্যৱস্থা কৰিছে, এই ব্যৱস্থাটো অনতিপলমে ইয়াৰ বিৰুদ্ধে বা আমি প্ৰতিবাদ কৰিছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই ব্যৱস্থাটোৰ সন্দৰ্ভত এটা উচিত ব্যৱস্থা, কাৰণ আমি দেখা পাইছোঁ যিটো গতিত অসম ৰাজ্যিক পৰিবহণ নিগমৰ ওপৰত অত্যাচাৰ চলিছে, যিয়ে খৰযন্ত্ৰ হৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনতেই, শৰ্মা ডাঙৰীয়াৰ দিনতেই অসম ৰাজ্যিক পৰিবহণ নিগম যে ব্যক্তিগতকৰণ হ'ব তাৰ উমান ইতিমধ্যে পোৱা গৈছে। কাৰণ আপোনালোকে চাওক যে এতিয়া আমি বাৰে বাৰে আমি অসম ৰাজ্যিক পৰিবহণ নিগমৰ কথা সংবাদ মাধ্যমৰ যোগে কেইবাবাৰো আমি ৰাজহুৱা কৰিছোঁ যে ইয়াত কেইজনমান ঘোষখোৰ বিষয়া আছে যিয়ে এই বিভাগটো কেতিয়াও উন্নয়ন হোৱাটো নিবিচাৰে। চি এন জি বাছসমূহ আনিছে, কোনে দিলে চি এন জি বাছ? চি এন জি বাছ চাপ্লাই কোনে দিলে? ইয়াৰ আগতে মাৰ্চিডিজ বাছ আনিছিলে, অসমৰ ৰাস্তা দি মাৰ্চিডিজ বাছ চলিব পৰা ব্যৱস্থা আছেনে নাই চোৱা চিতা নকৰাকৈ সেই মাৰ্চিডিজ বাছ কোনে দিছিল? কোনোবা ৰাজনৈতিক নেতাৰ প্ৰতিষ্ঠানৰ পৰাই দিয়া হৈছিল মাৰ্চিডিজ বাছ, এতিয়া চি এন জি বাছ কোনে দিছে? মুখ্যমন্ত্ৰী ডাঙৰে তদন্ত কৰক। যিসমূহ চি এন জি বাছৰ আজি কেইদিনমান হ'ল মাত্ৰ গৰমত এতিয়া এ চি কাম নকৰে, যিসমূহ চি এন জি বাছ এতিয়া ৰাস্তাত চলি আছে দুৱাৰ কেইখন তুলি গাড়ী চলাব লাগে, এ চিয়ে কাম নকৰে, এই বিকল হৈ থকা চি এন জি বাছসমূহ অসমত দিয়াৰ কাৰণে কোনে কাম পাব? আৰু অসম ৰাজ্যিক পৰিবহণ নিগমক যে ব্যক্তিগতকৰণ কৰিব গৈছে তাৰ কিছুদিন আগতে সংবাদ মাধ্যমত প্ৰকাশ কৰিছে বাতৰি, আমিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ যে নতুনকৈ আকৌ যি ইলেক্ট্ৰিকেল বাছ আনিবলৈ বিচৰা হৈছে সেই ইলেক্ট্ৰিকেল বাছসমূহ অসম আহি নাপাওঁতেই ব্যক্তিগত প্ৰতিষ্ঠানক গতাই দিয়াৰ কাৰণে তেওঁলোকে আকৌ সুবিধা আহ্বান কৰিছে। এ এছ টি চিৰ কাম কি জানো? এ এছ টি চিয়ে কেৱল বাছ কিনিব আৰু বাছসমূহ প্ৰাইভেট কোম্পানীক চলাব লাগিব আৰু সময় নহওঁতে বাছসমূহ স্ক্ৰেপ কৰিব আৰু কমিছন পাব। এ এছ টি চিৰ যিসকল বিষয়া আছে, যিসকলে দুৰ্নীতিত লিপ্ত হোৱাৰ কাৰণে আজি অসম ৰাজ্যিক পৰিবহণ নিগমটো ধ্বংস কৰাবলৈ গ'ল, মুখ্যমন্ত্ৰী ডাঙৰীয়ে তাত কিয় ব্যৱস্থা নকৰে? তেওঁ কৈছে, হয় তেওঁ কৈছে বোলে দুৰ্নীতি হৈছে, আমি শুনিছোঁ যোৱা দুৰ্নীতি এডভাৰটাইজ নোহোৱাকৈ হৈছে, দুৰ্নীতি নোহোৱাকৈ দুৰ্নীতি দুৰ্নীতিৰ জৰিয়তে নিযুক্তি হোৱা নিযুক্তি নাথাকিব বুলি কৈছে। কোনে কৰিলে দুৰ্নীতি? এই দুৰ্নীতি কোনে কৰিলে? এইটো দুবছৰত নিযুক্তি নহয় নহয়, ইয়াৰ আগৰখন চৰকাৰ কাৰ আছিলে? ইয়াৰ আগৰ চৰকাৰৰ দিনত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কাৰ চৰকাৰৰ মন্ত্ৰী আছিল? ইয়াৰ আগৰ চৰকাৰৰ দিনত অসম ৰাজ্যিক পৰিবহণ নিগমৰ এম ডি কোন আছিল? এম ডি আনন্দ প্ৰসাদ প্ৰসাদ তিৱাৰী থকাৰ দিনত চৰকাৰ কাৰ আছে? আজি ভাতে মৰাৰ যিটো কাৰ্য, 771টা পৰিয়ালক যি ধ্বংস কৰি দিয়া যি কাৰ্য, 771জন কৰ্ম কৰি থকা কৰ্মৰত যুৱকক কৰ্মহীন কৰি দিয়াৰ যিটো কাম, ইয়াৰ আঁৰত কি আছে? আমি জানিব পাৰিছোঁ যে অসম ৰাজ্যিক পৰিবহণ নিগমৰ সমগ্ৰ অসমত 700তকৈও অধিক বিঘা মাটি আছে, 700 বিঘাতকৈও অধিক এ এছ টি চিৰ নিজা মাটি আছে। আপোনালোক সকলোৱেতো জানেই যে বিজেপি চৰকাৰখন অহাৰ পিছত কিছু কিছু ব্যক্তিৰ মাটিৰ প্ৰতি লোট বাঢ়িছে, গতিকে এই 700 বিঘা মাটিত কাৰোবাৰ চকু আছে, কাৰণ এ এছ টি চিৰ মাটিবোৰ কিন্তু চহৰৰ মাজমজিয়াত থাকি থকা মাটি, এ এছ টি চিৰ যিবোৰ মাটি এই মাটিবোৰ অধিক মূল্যৱান মাটি, কমাৰ্চিয়েল প্লেচত থকা মাটি, গতিকে এই মাটিখিনিৰ ওপৰত কাৰোবাৰ চকু আছে। আৰু তাতকৈ ডাঙৰ কথা যে অসম ৰাজ্যিক পৰিবহণ নিগমত বহু বছৰ ধৰি ৰেগুলাৰ এপইণ্টমেণ্ট হোৱাই নাই,
এই কথাটো জনা দরকার যে অসম রাজ্যিক পরিবহন নিগমত অহা 2025 তারিখৰ 2025 চনৰ পিছত রেগুলার এমপ্লয় না থাকিব যেহেতুকে তেওঁলোকে রেগুলার এমপ্লয় লোৱা নাই গতিকে 2025 চনৰ পিছত মাত্র কেইজনমান কর্মচারীর বাইরে রেগুলার কর্মচারী না থাকে মানে এতিয়াৰ পৰাই অসম রাজ্যিক পরিবহন নিগমক ব্যক্তিগতকরণ করা দিছে ব্যক্তিগত কোনোবা আদানী জাতীয় ব্যৱসায় গতাই দিয়াৰ কাৰণে সরকারে এতিয়াৰ পৰা এটা প্ল্যানিং কৰিছে আর 2025ৰ পিছত রেগুলার এমপ্লয় না থাকিব যেতিয়া রেগুলার এমপ্লয় না থাকে এটা রেগুলার এমপ্লয় নথকাকে এটা প্রতিষ্ঠান হব পাৰিব নি কেইজনমান মুসলিম আৰু কেইজনমান থাকিব তেওঁলোকক যিকোনো ধৰণৰ উদ্যোগপতি যেতিয়া গতাই দিব তেওঁলোকক গতাই দিয়াৰ পিছত সেই এমপ্লয় কেইজনৰতো একো কাম নাথাকিব গতিকে অসম ৰাজ্যিক পৰিবহণ নিগম ASTC যিটো অসমীয়া মানুহৰ যিটো আবেগ এই আবেগ জড়িত হৈ থকা প্ৰতিষ্ঠানটো কোনোবা আদানী জাতীয় ব্যৱসায় ঘটোৱাৰ কাৰণে এই ষড়যন্ত্ৰ কৰিছে বুলি আমি আম আদমি পাৰ্টি সন্দেহ কৰোঁ আজি আমি এটা বিষয়ত সংবাদ মেল দিছোঁ আৰু আপোনালোকে আহি আপোনালোকে ধন্যবাদ আজি বিষয়টো হৈছে যে যোৱাকালি এটা বিষয় চৰ্চিত হৈছে এটা বিষয় খুব স্পৰ্শকাতৰ বিষয় যে অসম ৰাজ্যিক পৰিবহণ নিগমত 771গৰাকী কৰ্মৰত যুৱক তেওঁলোকে কৰ্মৰত অৱস্থাত আছিল চাকৰি কৰি আছিলে তেওঁলোকে হঠাৎ কামৰ পৰা চাপাই কৰিছিল এই বিষয়টো সন্দৰ্ভত আজি আমি এই সংবাদমেলখন দিব ওলাইছোঁ যি সময়ত অসম চৰকাৰে 1,00,000 নিযুক্তি দিয়াৰ কথা কৈ আছে অসম চৰকাৰে 1,00,000 নিযুক্তি দিয়া বুলি তেওঁলোকে জয়ধ্বনি বজাই আছে তেওঁলোকে জয়গান গাই আছে যে 1,00,000 নিযুক্তি দিছে আর তার বিপরীতে আমি দেখিছো যে যোৱাকালি অসম রাজ্যিক পরিবহন নিগমৰ পৰা 771গৰাকী কৰ্মৰত লোকক তেওঁলোকে কামৰ পৰা চাটাই গৈছে এই 771গৰাকী যুৱকক এই 771গৰাকী যে কৰ্মচাৰী আছিলে তেওঁলোকক চাটাই কৰাৰ পিছত যোৱাকালি মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছে যে যোগ্যতা নাই অবৈধ নিযুক্তি বুলি তেওঁলোকৰ যোগ্যতা নাই অবৈধ নিযুক্তি প্রথম কথা হৈছে যে এই যিসকল লোক আছে যিসকলক কালি সাপ্লাই কৰা অৰ্ডাৰ দিয়া হ'ল তেওঁলোক অধ্যক্ষ নহয় তেওঁলোকৰ বহুতে IIT পাছ কৰিছে তেওঁলোকৰ মেকানিক পাছ কৰিছে কোনোবা ইলেক্ট্ৰিকেলত পাছ কৰিছে কোনোবা ফিটাৰ ৱেল্ডাৰ এনেধৰণৰ তেওঁলোকে দক্ষতা থকা তেওঁলোকে স্কিল লেবাৰ তেওঁলোকে স্কিলভাৱে তেওঁলোকে পঢ়ি IIT পঢ়া ITI পাছ কৰা তেওঁলোকে ITI পাছ কৰা একোগৰাকী কৰ্মচাৰী আছিলে যিসকলে 2010 চনৰ পৰাই ধাৰাবাহিকভাৱে পৰ্যায়ক্ৰমে তেওঁলোকে এই কামত নিযুক্তি হৈ হৈ এতিয়া 2023 চনত আৰু এতিয়ালৈকে তেওঁলোকৰ 771গৰাকী যিসকল হৈছে তেওঁলোকক যোৱাকালি চাটাই দিয়াৰ কাৰণে এটা সিদ্ধান্ত লৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে নতুনকৈ নিযুক্তি হ'ব নতুনকৈ এডভাৰটাইজ দিয়া হ'ব নতুনকৈ নিযুক্তি হ'ব এতিয়া 2010 চনত যিসকলে এই কামত যোগদান কৰিছিল এই 771গৰাকীৰ বহুতৰে বয়স 45-52 এনেকুৱা বয়স হৈছে 40 বছৰ ওপৰত হৈ গৈছে আৰু 10 বছৰ তেওঁলোকে কাম কৰি আছে এই 10 বছৰত তেওঁলোকে পৰিয়াল চলাই আছে তেওঁলোকে ল'ৰা ছোৱালী পঢ়াই আছে কোনোবা ৰোগীয়া মাতৃ আছে পিতৃ আছে তেওঁলোকৰ চিকিৎসা কৰি দিয়াৰ এই সিদ্ধান্তটো চৰকাৰখনে ল'লে সেই পৰিয়ালসমূহলৈ কি অৱস্থা হৈছে এবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই পাতি চাইছিল আজি চৰকাৰখনে 2010 চনৰ পৰা যিসকলক যিসকলে কাম কৰি আছে তেওঁলোকে নতুনকৈ নিযুক্তি পাবৰ কাৰণে তেওঁলোকৰ বয়স নাই 10-15 বছৰ চাকৰি কৰাৰ পিছত আকৌ কোনোবাই ইণ্টাৰভিউ দি চাকৰি কৰা কিবা ঘটনা আছে নেকি আজি হঠাৎ তেওঁলোকক চাপ্লাই কৰি দিয়া হ'ল আজি কেইবাগৰাকীও আমি আম আদমি পাৰ্টিক আমাক জনাইছে যে মোৰ অহা মাহত মই ল'ৰাৰ ফিজ কেনেকৈ দিম মোৰ ছোৱালী স্কুলৰ ফিজ কেনেকৈ দিম সামান্য এটা দৰমহা পাই আছিলোঁ 8,000-10,000 টকা পৰিয়ালটো চলি আছিলে এতিয়া যদি এই পইচাটো যদি নাপাওঁ আমাৰ কামটো নাথাকে তেতিয়াহ'লে আমি কেনেদৰে চলিম এই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়ে এবাৰ ভাবি চাব নালাগিছিল নে অবৈধ বুলি কোৱা হৈছে এই 771গৰাকী যিসকল কৰ্মৰত লোক আছিলে
তেওঁলোকে ঘৰত বহি বহি কিন্তু দৰমহা লৈ থকা নাছিল তেওঁলোকে এএছটিচিৰ বাছত এই ৰেনচিটি নট টাইপ কৰি আছিল তেওঁলোকে ওয়েল্ডিং কৰিছিল তেওঁলোকৰ গাত মোবিল ডিজেল লগাই তেওঁলোকে গাড়ীখন মেৰামতি কৰিছিল আৰু মেৰামতি কৰাৰ কাৰণে আজি ইমান বছৰে 2010 চনৰ পৰা যিমানবোৰ বাছ কিনিছে বাছ চলাচল কৰি আছে যিখিনি চলি আছে এতিয়া এই বাছসমূহ ৰাজপথত আমি দেখা পাই আছো তো তেওঁলোকৰ কি অৰিহণা নাই নেকি তেওঁলোকে বহি বহি তেওঁলোকে ইনেই ঘৰৰ পৰা ঘৰত বহি পইচা লৈ আছিল গতিকে এই গোটেই বিষয়টোৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডাঙৰীয়া যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু কলতি পলমে এই সিদ্ধান্তৰ সন্দৰ্ভত এটা খুব ব্যৱস্থা গ্ৰহণ কৰিবলৈ কুমীমাংসা কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ।